Big breaking or hoite studio at my papori are muhurtot atika gurutopurna khobor je punorebar Riyan Parag boikhomor boli hol neki Australiar birudhe paskhoniya T20 shringkholat bharotiyo dolot sthan napale Riyan Parage ebar bharotiyo dolot Riyane sthan pabo boli byapok sorsa hoise sheikh muhurtot bonchito hol ahomor ekmatro protibhador allrounder cricketer Riyan Parag olopote soid mustaq ali trophy T20 protijogitat nijor prodorkhonere samagra dekhoke akorkhito korisil Riyane প্রতিযোগিতা খনত অসম সন্তান ৰিয়ানে একেৰাহে সাতটা অর্ধশতক অর্জন কৰিছে ইয়াৰ পিছতে ৰাষ্ট্ৰীয় সংবাদ মাধ্যমতো ৰিয়ানক লৈ চৰ্চা আৰম্ভ হৈছে সকলে আশা কৰিছিল এবাৰ ৰিয়ানে ভাৰতীয় টি-20 দলত স্থান পাব কিন্তু সোমবাৰে ঘোষণা কৰা তালিকাত ৰিয়ানৰ নাম নাই আৰু তাতে প্ৰশ্ন উত্থাপন হৈছে যে পুনৰ এবাৰ বৈষম্যৰ বলি হল নেকি ৰিয়ান পৰাগ অষ্ট্ৰেলিয়াৰ বিৰুদ্ধে পাঁচ খনিয়া যে টি-20 শৃংখলা সেই টি-20 শৃংখলাত ভাৰতীয় দলত ৰিয়ান পৰাগে স্থান নাপালে য'ত নেকি ৰিয়ান পৰাগে স্থান পাব বুলি এটা চৰ্চাও আৰম্ভ হৈছিল এবাৰ ভাৰতীয় দলত ৰিয়ানে স্থান পাব বুলি আশা কৰা হৈছিল কিন্তু সেই মুহূৰ্তত বঞ্চিত হল বৰ্তমান অসমৰ একমাত্ৰ প্ৰতিভাধৰ অলৰাউণ্ডাৰ ক্ৰিকেটাৰ ৰিয়ান পৰাগ আৰু অলপতে যিহেতু সৈয়দ মুস্তাক আলী ট্ৰফি টি-20 প্ৰতিযোগিতাত নিজৰ প্ৰদৰ্শনীৰে সমগ্ৰ দেশকে আকৰ্ষিত কৰিছিল ৰিয়ানে প্ৰতিযোগিতাখনত সাতটা অৰ্ধশতক অৰ্জন কৰিছিল কিন্তু তাৰ পিছতো ৰিয়ান পৰাগে স্থান নাপালে য'ত নেকি ৰিয়ান পৰাগক প্ৰশংসাৰে উপচাই পেলাইছিল ৰাষ্ট্ৰ সংবাদ মাধ্যমেও বিষয়টো চৰ্চাত আহিছিল চৰ্চা হৈ পৰিছিল ৰিয়ান পৰাগক লৈ এই চৰ্চাটো আছিলে যে হয়তো এই টি-20ত স্থান পাব গতিকে তেনেকুৱা ধৰণৰ এটা চৰ্চা চলি থকাৰ মাজতে কিন্তু দেখিবলৈ পোৱা গ'ল যে ৰিয়ানে স্থান নাপালে টি-20ত সোমবাৰে ঘোষণা কৰা তালিকাত ৰিয়ানৰ নাম নাই কিন্তু ৰিয়ানতকৈ দুৰ্বল প্ৰদৰ্শন কৰা খেলুৱৈও কিন্তু স্থান পালে টি-20ত অসমৰ ক্ৰিকেটাৰ ৰিয়ান পৰাগে টি-20 দলত স্থান নোপোৱাক লৈ ৰাজ্যজুৰি প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে যোগ্যতাৰ লগতে বিচিচিআইত অসমৰ শক্তিশালী প্ৰতিনিধি থকাৰ পিছতো ৰিয়ান পৰাগে স্থান নোপোৱাক লৈ একাংশ লোক ক্ষুব্ধ হৈ পৰিছে অসম ক্ৰিকেট সন্থাও এই ক্ষেত্ৰত ৰিয়ান পৰাগক এক্সপ'জাৰ দিয়াৰ জৰুৰী আছিল হয়তো সেই ধৰণে এক্সপ'জাৰ নিদিলে এছিয়ে অসম ক্ৰিকেট সন্থাই 21 বছৰৰ ৰিয়ান পৰাগৰ দক্ষতা প্ৰতিভা শক্তি আৰু সমৰ্থক লৈ কোনো সন্দেহ নাই কিন্তু অসমৰ এগৰাকী প্ৰতিভাৱান ক্ৰিকেটাৰে বিচিচিআই এছিএ পদবীত থকা ব্যক্তিৰ পৰা কিমান সহায় সহযোগ সমৰ্থন লাভ কৰিছে সেয়া সন্দেহজনক 21 বছৰৰ ৰিয়ানৰ দক্ষতা তেওঁৰ যি সামৰ্থ তাৰ অলপ আমি আভাস দিছোঁ তেওঁ কেইখন খেল খেলিছিল আৰু কেনেকুৱা ধৰণে তেওঁ নিজকে প্ৰতিষ্ঠা কৰিবলৈ সক্ষম হৈছে কিমান আকৰ্ষণ কৰিছিল কেনেধৰণে তেওঁ খেল খেলিছিল সেয়া গোটেইখিনি আমি জনাবলৈ জনাইছোঁ এই মুহূৰ্তত গতিকে এনেধৰণৰ ক্ষেত্ৰত আচলতে ইয়াত ক'ৰবাত নহয় ক'ৰবাত অসম ক্ৰিকেট সন্থাও এই ক্ষেত্ৰত ৰিয়ান পৰাগক এক্সপ'জাৰ দিব লাগিছিল কিন্তু সেইধৰণে এছিয়ে সেই এক্সপ'জাৰ নিদিলে ৰিয়ান পৰাগৰ দক্ষতা প্ৰতিভা শক্তি সামৰ্থক লৈ যে কোনো সন্দেহ নাই বা এতিয়া সংগৰাষ্ট্ৰ সংবাদ মাধ্যমতো তাৰ লৈ যিটো চৰ্চা হৈছে ৰিয়ানৰ সামৰ্থ বা দক্ষতাক লৈ সুন্দৰভাৱে তেওঁলোকে ইতিমধ্যে তাৰ ওপৰত কৰিছে বা জনাইছে বা বৰ্ণনা কৰা দেখিবলৈ পোৱা গৈছে এক্সপ্লেইন কৰিছে কিন্তু তাৰ পিছতো কিহৰ বাবে স্থান নাপালে টি-20 য'ত নেকি টি-20 স্থান পাব বুলি এটা আশা কৰা হৈছিলে বা পোৱাটো সম্ভাৱনা থকাও দেখিবলৈ পোৱা গৈছিলে কিন্তু এই ক্ষেত্ৰত আচলতে ৰিয়ান পৰাগে ক'ৰবাত নহয় ক'ৰবাত এছিএ বা বিচিচিআই পদবীত থকা ব্যক্তিৰ পৰা তেওঁ সহায় সহযোগ সমৰ্থন লাভ নকৰে নেকি কিন্তু ৰিয়ানৰ বিপৰীতে ভাৰতীয় দলত স্থান লাভ কৰা কেইবাজনো খেলুৱৈ বিগত সময়ত প্ৰদৰ্শন হৈছে নিতান্তই হতাশাজনক এনেগৰাকী খেলুৱৈ হৈছে শিৱম দুবে মুস্তাক আলী প্ৰতিযোগিতাত ৰিয়ানে য'ত সাতটা অৰ্ধশতক কৰিছিল তাৰ বিপৰীতে কিন্তু শিৱম দুবে এটাও অৰ্ধশতক কৰিব পৰা নাছিল শিৱম দুবেৰ সৰ্বাধিক ৰাণ হৈছে 47 দলত স্থান পোৱা আন এজন খেলুৱৈ হৈছে ৰিংকু সিং ৰিংকু সিঙে কৰিছিল মাত্ৰ 3টা অৰ্ধশতক ৰিংকু সিং আৰু শিৱম দুবেৰ প্ৰদৰ্শনৰ বিপৰীতে ৰিয়ানৰ প্ৰদৰ্শন বহু গুণ বেছি উন্নত আছিল বেটিঙৰ লগতে অলৰাউণ্ডাৰ ৰিয়ানে 10খন খেলত 11টা উইকেটো দখল কৰিছিল ফিল্ডিঙতো ৰিয়ান পৰাগ যথেষ্ট ভাল ইমানৰ পিছতো দলত কিন্তু ৰিয়ান পৰাগে আমাৰ অসম সন্তানে স্থান নাপালে এতিয়া অষ্ট্ৰেলিয়াৰ বিৰুদ্ধে ভাৰতৰ টি-20 দলত কোন কোন আছে এবাৰ চাওঁ আহক ভাৰতীয় টি-20 দলৰ নেতৃত্বত এইবাৰ সূৰ্য কুমাৰ যাদৱ দলত আছে ঋতুৰাজ গাইকোৱাৰ যশস্বী জয়সৱাল তিলক বৰ্মা ৰিংকু সিং জিতেশ শৰ্মা ৱাশ্বিংটন সুন্দৰ অক্ষৰ পেটেল শিৱম দুবে ৰবি বিষ্ণই লাভ কৰিছে স্থান আৰু স্বদীপ সিং অভিষ খান আৰু মুকেশ কুমাৰেও
দলটোত স্থান লাভ কৰিছে বিশ্বকাপত খেলা বলার প্ৰকৃত কৃষ্ণ উইকেট কিপার বেটার ঈশান কিষাণো অন্তৰ্ভুক্ত হৈছে দলত ভাল প্ৰদৰ্শনৰ পিছতো কিন্তু ৰিয়ানে স্থান নাপালে ৰিয়ান পৰাগে স্থান নোপোৱাত আহত হৈছে অসমবাসী উল্লেখযোগ্য 28 নৱেম্বৰত গুৱাহাটীত অনুষ্ঠিত হ'ব শৃংখলাৰ তৃতীয়খন খেল অসমৰ ক্ৰিকেটাৰ ৰিয়ান পৰাগে টি-20 দলত স্থান নোপোৱাক লৈ ৰাজ্যজুৰি প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে যোগ্যতাৰ লগতে বিচিচিআই অসমৰ শক্তিশালী প্ৰতিনিধি থকাৰ পিছতো কিয় ৰিয়ানে স্থান নাপালে তাক লৈ ক্ষুব্ধ হৈ পৰিছে একাংশ অসম ক্ৰিকেট সন্থায়ো এই ক্ষেত্ৰত ৰিয়ান পৰাগক এক্সপ'জাৰ দিয়াৰ জৰুৰী আছিল কিন্তু সেই ধৰণৰ এক্সপ'জাৰ কিয় নিদিলে 21 বছৰৰ ৰিয়ান পৰাগৰ দক্ষতাৰ কথা এছিয়ে জানে প্ৰতিভাৰ কথা জানে শক্তি সামৰ্থ্যৰ কথাও জানে কিন্তু কিহৰ বাবে তেওঁলোকে এক্সপ'জাৰ নিদিলে বিচিচিআই এছিয়াই পদবী থকা ব্যক্তিৰ পৰা প্ৰকৃততে ৰিয়ানে কিমান সমৰ্থন লাভ কৰে তাকেই যেন প্ৰতিপন্ন হৈছে এই যিহেতু ৰিয়ানে স্থান নাপালে গতিকে তাক লৈ এতিয়া বিভিন্নজন ক্ষুব্ধ হৈ পৰিছে বিশেষকৈ ক্ৰিকেট প্ৰেমী ক্ৰিকেট অনুৰাগী ক্ষুব্ধ হৈ পৰিছে ৰিয়ান পৰাগে ভাৰতীয় টি-20 দলৰ স্থান নোপোৱাটো ৰহস্যজনকে নহয় চূড়ান্ত বৈষম্যমূলক আৰু অসম বিদ্বেষী বুলিও চৰ্চিত হৈছে এতিয়া অসমৰ ক্ৰিকেটাৰৰ প্ৰতি বিচিচিআই কৰা বৈষম্যৰ বিৰুদ্ধে বিচিচিআই থকা অসমৰ উচ্চ পদবীধাৰী বিষয়া আৰু অসম ক্ৰিকেট সন্থা আৰু সভাপতিয়ে এই ক্ষেত্ৰত কি মন্তব্য দিব মাত মাতিবনে চূড়ান্ত বৈষম্যমূলক এক সিদ্ধান্ত গ্ৰহণ কৰা হৈছে ৰিয়ান পৰাগক লৈ মাত মাতিবনে অসম ক্ৰিকেট সন্থাই আৰু লগতে এই ক্ষেত্ৰত প্ৰশ্ন উত্থাপন কৰিবনে বিচিচিআই থকা অসমৰ উচ্চ পদবীধাৰী বিষয়ে জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মন আমাৰ সৈতে আছে গোটেই কথাখিনি বিপুল বৰ্মনৰ সৈতে পাতিম বিপুল আপোনাৰ ওচৰলৈ আহিছোঁ আমি যিখিনি আপুনি খুব ধুনীয়াকৈ সকলোখিনি কথা বৰ্ণনা কৰিলে কেতিয়া গুৱাহাটীত খেল আছে কোন কোন টীমত সোমাই আছে কি ধৰণে শিৱম দুবেৰ পাৰফৰ্মেঞ্চ তিলক বাৰ্মাৰ কি পাৰফৰ্মেঞ্চ আপুনি গোটেই কথাবোৰ খুব পুংখানুপুংখভাৱে কৈছে অত্যন্ত দুৰ্ভাগ্যজনক কথা যেতিয়া অসম ক্ৰিকেট সন্থাৰ বিষয়ববীয়াই জয়চাৰ কান্ধতে কাণ মিলাই ওচৰতে বহে আৰু তাৰপিছত আমি এখন বিশ্বকাপৰ মেটছ গুৱাহাটী আনিব নোৱাৰোঁ কি কাৰণে যে খেলুৱৈ মহে কামোৰে কাৰণে আমি মহখিনি কণ্ট্ৰল কৰিব নোৱাৰোঁ